আমি তেজপুৰলৈ যাব বিচাৰিম। ৰক্তিম গোস্বামী নতুন চিন্তা চৰ্চা সদায় ৰক্তিম গোস্বামীয়ে কৰে আৰু এইবাৰো বিষ্ণু ৰাভাক লৈ ৰক্তিম গোস্বামীয়ে নতুন চিন্তা চৰ্চা কৰিছে। মই যদি স্ক্ৰীণত ৰক্তিম গোস্বামীক দেখোঁ এই মুহূৰ্তত, ৰক্তিম গোস্বামীলৈ মোৰ প্ৰশ্ন, কেনেধৰণৰ কাম এইবাৰ বিষ্ণু ৰাভাৰ অনুভৱ আৰু কেনেধৰণৰ কাম এইবাৰ ৰক্তিম? বিষ্ণু ৰাভা নামটো শুনিলেই মনত এক উপৰন্ত স্পৃহা, হেঁপাহ, উদ্যম আহে আৰু কিবা এটা যেন কৰিবলগীয়া আছে, কিবা এটা যেন নহয় বহুত কিবা যেন কৰিবলগীয়া আছে, বহুত কিবা যেন কৰা হোৱা নাই, তেনেকুৱা অনুভৱ এটা সদায় মনত থাকে। গতিকে প্ৰত্যেকবাৰেই সাধ্য অনুসাৰে যিখিনি পাৰোঁ, 20 জুন হওক, 31 জানুৱাৰী হওক, কৰিবলৈ চেষ্টা কৰিছোঁ বা কৰি আহিছোঁ, আকৌ কৈছোঁ সাধ্য আৰু সামৰ্থ্য অনুসাৰে। এইবছৰ আমি এটা প্ৰজেক্ট লৈছিলোঁ, সেই প্ৰজেক্টটোত অলপমান ভিন্ন সুৰে প্ৰজেক্ট, আৰু সেই প্ৰজেক্টটোৰ কাম আমি ইতিমধ্যে কৰি আহিছোঁ আৰু যিমান পাৰোঁ সোনকালে প্ৰজেক্টটো শেষ কৰিবলৈ বিচাৰিছোঁ। আচলতে প্ৰায়খিনি কাম সম্পূৰ্ণ হৈছে, এডিটিঙৰ মেজত আছে। আৰু সেই প্ৰজেক্টটোৰে কিছু অংশ বিশেষকৈ NK-ৰ শ্ৰোতা আৰু দৰ্শকৰ বাবে আমি লৈ আহিছোঁ। চকুত তীব্ৰ দৃষ্টি, মুখত সংগ্ৰামৰ কঠোৰ প্ৰতিজ্ঞা, যেন ধনী শ্ৰেণীটো খন্তে কটে ভাঙি চুৰমাৰ কৰি স্বদেশ সেৱা, যাৰ শ্ৰদ্ধা আছিল অসীম, যি কোনো দিনে বুট যোৱাৰ চতুৰ আজি ভৰু যোৱা নাছিল, সমাজৰ কঠোৰ সংগ্ৰামৰ জুইত দগ্ধ হৈ ঢলি উঠা তেওঁ আছিল সঁচাকৈ একপুৰা জুয়ে পুৰা। ৰাভাদেৱে লিখিছিল বড়োসকল হাৰেহি মজুৱে অসমীয়া, এওঁলোক অসমীয়া সভ্যতাৰ দাপোন, এওঁলোকৰ প্ৰত্যেকজনেই একো একোজন শিল্পী।
ৰক টিম ধন্যবাদ আমি।